গুড মৰ্নিং ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল লালুক ব্লগাৰ আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছোঁ ৰেচিপিটো হৈছে চিৰাৰ পোলাও সচৰাচৰ আমি চিৰাৰ সৈতেতো জলপান বা চিৰাৰ লাড়ু এনেকৈ ধৰণে খাওঁ কিন্তু আজি মই আপোনালোকক চিৰাৰ পোলাও বনাই দেখুৱাব বিচাৰিছোঁ আহকচোন আমি এই ৰেচিপিটো আৰম্ভ কৰোঁ মই চিৰাখিনি ধুই লৈছোঁ আৰু ধুই লৈ এই পানীখিনি যাবৰ কাৰণে এনেকুৱা এটা বাচনত থৈ দিছোঁ তাৰপিছত লৈছোঁ আপোনাৰ ঘৰপাত কেঁচা জলকীয়া এটা বিলাহী শুকান জলকীয়া এটা তেজপাত এখিলা সৰিয়হ গোটা জিৰা ধনিয়া পাত কেঁচা পিঁয়াজ আৰু মটৰ মাহ মই ইয়াত লৈছোঁ ঘি হিং হালধি আৰু এয়া লৈছোঁ চাম্বৰ মছলা আৰু লৈছোঁ ইয়াত বাদাম এতিয়া হৈ গৈছে আৰু ইয়াত মই বাদামখিনি ভাজি ল'ম অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ম এয়া বাদামখিনি ভজা হৈ গ'ল আৰু এইখিনি এটা মই বাটিত উলিয়াই থ'ম এই কেৰাহীটোতে মই অকণমান ঘি দিম আৰু ঘিখিনি গলিবলৈ দিম গলিয়ে গৈছে আৰু ইয়াত দিম এতিয়া মই অলপ হিং কেঁচা জলকীয়া শুকান জলকীয়া তেজপাত মই ইয়াত থৈছিলোঁ সৰিয়হ আৰু গোটা জিৰা এইখিনিও দি দিম এতিয়া দিম মই নৰসিংহৰ পাত এতিয়া দি দিম মই মটৰ কেঁচা পিঁয়াজ এইখিনিও ভাজি লওঁ এড কৰিম বিলাহী এতিয়া এইখিনিও অকণমান ভাজি ল'ম সোৱাদ অনুসৰি নিমখ চাম্বৰ মছলা শুকান জলকীয়া পাউডাৰ আৰু এইখিনি এতিয়া অকণমান মই ভাজি ল'ম কৰি মই এই ধুই থোৱা চিৰাখিনি আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি দিম মই ভাজি থোৱা এই বাদামখিনি আৰু অকণমান গৰম মছলা এয়া অকণমান ধনিয়া পাত আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি অলপ সময় ভাজি ল'ম অকণমান মই ইয়াত চেনি এড কৰিম আৰু চেনিখিনি মই ভালকৈ মিক্স কৰি দিম চিৰাখিনি ৰেডি হৈ গৈছে আৰু ইয়াত মই অকণমান দিম ইলাচি পাউডাৰ আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াত চাৰ্ভ কৰিম মই এতিয়া গাৰ্নিছ কৰিম পিঁয়াজ ধনিয়া পাত আৰু ভুজিয়া